এতিয়া প্ৰথম কথা হৈছে কে এছ চিখনত যিসকল দায়িত্ব লৈ আছে সিহঁতৰ আমাৰ একেবাৰে ভৰসা নাই আৰু জাতিটো যিহেতু ডেভলপ কৰিব নোৱাৰে এইটো সঁচা কথা কাৰণ এনেকুৱা এটা পৰিৱেশ লাজ লগা ঘটনা আপোনালোকে গম পাব আজি অসম চৰকাৰৰ যিবিলাক অফিচাৰ লেভেলৰ মানুহ প্ৰিন্সিপাল চেক্ৰেটাৰী আজি হ'বৰ কাৰণে ভয় কৰে কমতাপুৰ অট'নমাছ কাউঞ্চিলত আজি প্ৰিন্সিপাল চেক্ৰেটাৰী পদবীত এজন অফিচাৰ লেভেলৰ মানুহ মানে এ চি এছ এফ যি অফিচাৰ লেভেল আজি তাতে কাম কৰিব ভয় কৰা হৈছে কচ ৰাজমংশীসকলক সকলক মানে যিসকল প্ৰতিনিধিত্ব কৰি তাতে কমতাবোৰ ৰত্ন আছে কিহৰ কাৰণে ভয় খাব লগত পৰি গ'ল ইমান ভয়ংকৰ কাৰণ আমাৰ যিসকল নেতৃত্ব তাতে আছে সেইসকল নেতৃত্বৰ পৰিকল্পনা একেবাৰে নাই ভৱিষ্যতৰ কাৰণত কেৱল যিখিনি পাইছে সেইখিনিকে লুটি পুতি খোৱাৰ এটা ব্যৱস্থা আছে মানে থকা কাৰণত আজি ধৰি লওক প্ৰিন্সিপাল চেক্ৰেটাৰী যিকোনো এজনে হ'বই নিবিচাৰে তাতে কাম কৰিবই নিবিচাৰে কিহৰ কাৰণত খুব দুখ সেইকাৰণে মই এটা কথা ক'ব বিচাৰিছোঁ আজি যিখিনি ঘটনা হ'ল মোৰ মতেতো ভাবোঁ কি যদি লাজ আছে নিজে নিজে পদত্যাগ কৰাৰ ব্যৱস্থা কৰিব লাগে কাৰণ আপুনি জাতিটোক আৰু কিমান মানে বাৰে বাৰে লজ্জিত কৰিব এই ক্ষেত্ৰত আৰু যি ভুৱা এইবিলাক যি চাওক চাহ দোকানত বা যিকোনো হোটেলত এজন যদি আমি যদি ভাল ল'ৰা যদি ৰাখিব লাগে তাতেও কিন্তু মোটামুটি তাতে ইণ্টাৰভিউ প্ৰক্ৰিয়া হওক যি হওক কিয় চিষ্টেমত আহি যায় কিন্তু আমি দেখিবলৈ পালোঁ এইখন চৰকাৰ এইখন আমাৰ এখন অট'নমাছ কাউঞ্চিল এটা সৰু চৰকাৰ এই চৰকাৰ কি ছিষ্টেম নাই নেকি চিষ্টেম নোহোৱাকৈ আজি এক বছৰৰ দৰমহা কোনোবাক দিব বিচাৰে কোনো এজন ব্যক্তি তাতে যিসকল ল'ৰাই তাতে কাম কৰি আছে আজি দুই তিন বছৰ হ'ল সেইসকল ল'ৰাৰ তাতে নাম নাই নাম গ্ৰন্থ নোহোৱাকৈ কেৱল পইচাটো নিজৰ পকেটত ভৰাৰ কাৰণে এইবোৰ ছিষ্টেম কিন্তু ভাল নহয় এটা কথা ক'ব বিচাৰোঁ নিজৰ কাম নিজে কৰক আজিকালি ৰিক্সা চলাই লৈ পইচা ভাল পোৱা পোৱা যায় কিন্তু এইবোৰ ঠকবাছ কৰি কাম কৰাতকৈ নিজৰ শ্ৰমৰ জৰিয়তে কাম কৰি টকা উপাৰ্জন কৰাটো মই সেইটোত মানে আগবাঢ়িব কওঁ কাৰণ এইবোৰ বাৰে বাৰে মানে চৰকাৰী আঁচনি হওক যি হওক মানুহকে চল চাকৰি কৰি মানুহক ধোকাভাছ কৰি চলাতকৈ নিজৰ কাম নিজে কৰি কৰি ইনকাম কৰি মানে চলাটো আমি বেটাৰ বুলি ভাবোঁ কাৰণ এই জাতিটোৰ কাৰণে আপোনালোকক আমি কাম কৰিবহে পঠোৱা হৈছিল আপোনালোকে তাতেতো এ পি এছ চি ইউ পি এছ চি একজাম দিয়াটো আপোনালোকে তাতেতো পদবীটো পোৱা নাই সেই ক্ষেত্ৰত জাতিৰ হৈ কাম কৰা আৰু জাতিক যাতে পুনৰ লজ্জাজনক কৰাৰ কাৰণে যাতে আপোনালোকে মানে আঁতৰি থাকক কারণ মারা এই জাতিটুক বারে বারে তিন চারিবার মারার যে একটা সিস্টেম চলি আছে এইভাবে আপনাদের লাস্ট পাই নিজে নিজে পদত্যাগ করার ব্যবস্থা করিব লাগে